তিনি নং বৰপেটা লোক সমষ্টিৰ অন্তৰ্গত হাজু শুৱালকুছি আজি নৱগঠিত হাজু শুৱালকুছি জনসভা সমষ্টি এটি ভোটকেন্দ্ৰত মই উপস্থিত আছোঁ। সহযোগীগৰাকীয়ে দেখুৱাব যে ৰাতিপুৱাৰ ভাগত প্ৰতিকূল বতৰৰ বাবে ভোটদান কিছু সেমেকা আছিলে, কিন্তু এতিয়া যিটোকে 10 বাজিবৰ হ'ল, গতিকে ইয়াত সকলো ৰাইজ হিন্দুৰ ভাঙি ওলাই আহিছে যে গণতন্ত্ৰৰ যি মহা উৎসৱ, এই উৎসৱত ভোটাধিকাৰক সাব্যস্ত কৰিবলৈ তেওঁলোকে ওলাই আহিছে। ইয়াত দেখিবলৈ পাইছোঁ যিহেতু হাজোৰ যিটো অঞ্চলত মই উপস্থিত আছোঁ, অঞ্চলটোত যথেষ্ট সংখ্যক ভোটাৰ ইয়াত আছে আৰু এই ভোটাৰসকলে ইয়াত শাৰী পাতি ভোটদান কৰিবলৈ ওলাই আহিছে। পুৰুষ মহিলা উভয়ে ভোটদান কৰিবলৈ ওলাই আহিছে। একাংশ নতুন ভোটাৰ আছে, তেওঁলোকৰ ওচৰলৈ আহিছোঁ। ৰাতিপুৱা 8টাৰ পৰা ভোট দিবলৈ আহিছে। বতৰটো ৰাতিপুৱা অকণমান সেমেকা আছিলে, গতিকে এতিয়া সকলে ভোট দিব ওলাই আহিছে। সকলে ভোট দিব ওলাই আহিছে, হয় হয়। এইসকল ৰাইজ ওলাই আহিছে আৰু দেখিব পাইছে যে যিসকল মহিলা পুৰুষ মহিলা উভয়ে ভোটদান কৰিবলৈ আহিছে, যথেষ্ট সংখ্যক ভোটাৰ উপস্থিত হৈছে। কিয়নো ৰাতিপুৱা ভাগত বতৰ খুব সেমেকা আছিলে, ধাৰাষাৰ বৰষুণ হৈছিলে আৰু বৰষুণ কমাৰ লগে লগে সকলো ৰাইজ ওলাই আহিছে গণতন্ত্ৰৰ যি এই মহৎ উৎসৱ, এই উৎসৱত অংশগ্ৰহণ কৰিবলৈ। আৰু একাংশ লোক আছে, তেওঁলোকৰ ওচৰলৈ আহিছোঁ। দাদা, গণতন্ত্ৰৰ মহৎ উৎসৱ যি ভোটদান প্ৰক্ৰিয়া, এইবোৰ অংশগ্ৰহণ কৰিবলৈ আহিছে, 5 বছৰৰ মূৰত এটা দিন আহে, সেই দিনটোত সকলো অপেক্ষাত ৰৈ থাকে, কি ক'ব? মোৰ নাম নুৰুল ইছলাম আলী। আমি হাজো শুৱালকুছি বিধানসভাৰ মানুহ, গতিকে বৰপেটাত আমি ভোট দিবলৈ ওলাইছোঁ। তাতে শান্তিভাৱে আমি ভোট দি আছোঁ। যিটো পৰিৱেশ আমি দেখিছোঁ আজি 10-15 বছৰে আমি বহুত ভুক্তভোগী পাই আছোঁ এই চৰকাৰত, কিন্তু এই চৰকাৰ সলনি হ'ব লাগে। আমি এতিয়া ওলাই আহিছোঁ দলে বলে, হয়, এইসকল ৰাইজ আছে যিসকল ৰাইজে বিচাৰিছে যে পৰিৱৰ্তন হ'ব লাগে, পৰিৱৰ্তনৰ কাৰণে তেওঁলোকে ওলাই আহিছে। অসম মহিলা আছে, মহিলাসকলৰ ওচৰলৈ যাম। মানে এতিয়া চৰকাৰে কৈছে যে ৰাতি প্ৰথমতে ভোট দিব লাগে, তাৰপিছত জলপান কৰিব লাগে, অৰ্থাৎ ৰাতিপুৱাই আপোনালোকে ভোট দিবলৈ আহিছে নেকি? কেতিয়া ভোট দিব আহিছে? সুধিছে ন, সকলে ভোট দিব ওলাইছে, হয়। এনেদৰে যিহেতুকে নৱগঠিত হাজো শুৱালকুছি বিধানসভা সমষ্টিত মই উপস্থিত আছোঁ আৰু দেখিবলৈ পাইছোঁ যে ভোটাৰৰ লানি নিচিঙা ফুট পৰিছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।